বিগত 5 আগস্ট তারিখে দুবাইত অনুষ্ঠিত হওয়া গ্ল্যামার মিস এন্ড মিসেস ইন্ডিয়া 2023 সিজন 8 সৌন্দর্য প্রতিযোগিতা অসমৰ পাঠশালা জিয়ারি গীতাঞ্জলি মজুমদারে গ্ল্যামার মিস ইন্ডিয়া 2023 খিতাপ অর্জন করবলৈ সক্ষম হয়। আনহাতে এই গীতাঞ্জলি মজুমদারে পরিধান করা পোশাকজোৰে বেষ্ট নেশনেল কষ্টিউম এবাৰ পাবলৈও সক্ষম হয়। লক্ষিমপুর জেলা নকাৰী যুবক পুরন্দৰ স্বৰ্গীয়াৰীয়ে ডিজাইন করা এই কাপোৰজোৰে অসমৰ লগতে জিলাখনলৈ গৌৰৱ কঢ়িয়াবলৈ সক্ষম হয়। তেওঁ ডিজাইন করা কাপোৰজোৰৰ এফালে মুগা শিল্প আৰু আনফালে অসমীয়া গহনা সংস্কৃতিৰ সৌষ্ঠৱ প্ৰদৰ্শন কৰিছে। অন্যহাতে সাজযোৰে অসমীয়া জাতীয় সম্পদ এশিঙীয়া গঁড়ৰ প্ৰতিচ্ছবিয়ে বিশ্ববাসীক পৰিচয় কৰাইছে। লগতে সমূহৰ দুখন পাখিত অংকিত জনজাতীয় পৰম্পৰাগত সাজপাৰে উত্তৰ পূৰ্বাঞ্চল আৰু অসমৰ মহামিলনৰ সংস্কৃতি নিদৰ্শন দাঙি ধৰাৰ লগতে অসমৰ বিভিন্ন প্ৰতীক চিহ্নসমূহ প্ৰদৰ্শন কৰা হয়। চেনেলৰ থ্ৰুৰেদি আচলতে মই গীতাঞ্জলি মজুমদাৰক তেখেতক আচলতে খুব বেছি ধন্যবাদ দিব বিচাৰিছোঁ, কাৰণ তেখেতে এনেকুৱা এটা অপৰচুনিটি আচলতে মোক দিলে, এনেকুৱা এটা প্লেটফৰ্ম মোক দিলে য'ত আচলতে মই এযোৰ কষ্টিউম ডিজাইন তেখেতৰ বাবে কৰি তেখেতে অসমক আচলতে গোটেই সকলোৰে আগতে ভাৰতৰ পৰা ধৰি লৈ আপোনাৰ ডুবাই সকলোৰে আগতে তেখেতে আমাৰ এই কালচাৰ দেখাবৰ বাবে সক্ষম হ'ল। গতিকে গীতাঞ্জলিলৈ খুব ধন্যবাদ। আৰু এই ইভেণ্টত আচলতে তেখেতে পাৰ্টিচিপেট কৰি বেষ্ট নেশ্যনেল কষ্টিউম এৱাৰ্ড পোৱাৰ লগতে তেখেতে উইনিং টাইটেল পাবলৈ সক্ষম হ'ল। চ' খুবেই আচলতে ভাল লাগিছে এনে এটা সুন্দৰ আচলতে নিউজ পাই পেলাই। চ' ধন্যবাদ। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।